রাগ অনুরাগ ধারাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহোচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ দৰ্শনাই কুণ্ডিলৰ আগত কৈ আছিল, প্ৰান্তনক মই চম্ভালিব পাৰিম, অতি বেছি মোৰ সম্পৰ্ক বেয়া হ'ব, কিন্তু আনৰ সম্পৰ্ক বেয়া হ'লে মই কেনেকৈ চম্ভালিম। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ স্মিতাৰ জেঠাই দৰ্শনৰ আগত কৈ আছিল সেইটোনো আৰু কি খবৰ ল'ব লগা কথা হ'ল, নাইকিয়া হোৱাৰ পিছত ক'ৰবাত যদি ডেড বডি পোৱা যায় তেতিয়াহে খবৰ ল'ব লাগে। তেতিয়া আমি দেখিবলৈ পাইছোঁ দৰ্শনাই কথাখিনি শুনি আচৰিত হৈ পৰিছে। প্ৰমোৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ নয়নাই ৰূপমৰ মাকৰ আগত কৈ আছিল বিয়া হ'লে যেতিয়া এতিয়া আৰু খং কৰি কি লাভ। তেতিয়া আমি দেখিবলৈ পাইছোঁ মাকে মাত দিছে নহয়ও বহুত চিন্তা কৰিবলগীয়া কথা হৈছে। সব বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া ৰাগ অনুৰাগ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। সো আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ একেবাৰে নাপাহৰিব।